Namaskar live hourly swagotam aru studio ma papuri rashtrapati nirbachanor falafal ghoshonar pisote ahomot etia cross voting or vote gaddar kun uttor bisari pani ghula koruse etia biruthi ahomot etia cross voting or vote gaddar kun uttor bisari pani ghula koruse biruthie ahomor 126 goraki bidhayakor 124 jone vote dan korisil rashtrapati nirbachanot বিধানসভাত এনডিএৰ বিধায়কৰ সংখ্যা 82 গৰাকী কিন্তু দ্ৰৌপদী মৰমুৱে অসমৰ পৰা লাভ কৰিলে 104টা বিধায়কৰ ভোট বিৰোধী হিবিৰৰ পৰা লাভ কৰিছে 22টা ভোট স্পষ্টকৈ কংগ্ৰেছ এআইইউডিএফৰ ভোট লাভ কৰিলে নেকি দ্ৰৌপদী মৰমুৱে এআইইউডিএফৰ কৰিমুদ্দিন বৰভূঞাৰ দাবী কংগ্ৰেছৰ 21টা ভোট লাভ কৰিছে দ্ৰৌপদী মৰমুৱে কৰিমুদ্দিনৰ দাবী যদি সত্য তেন্তে 22 নম্বৰ ভোটটো কোনে দিলে বিজেপিক সময় সময় প্ৰশংসা কৰি আহা AIUDF-ৰ দলে এটাও ক্ৰছ ভোট কৰা নাই নে AIUDF-ৰ 13 বিধায়কে ভোটদান কৰিছিল তেনেস্থলত ক্ৰছ ভোট কৰাৰ বাকী 9 গৰাকী বিধায়ক কংগ্ৰেছৰ নেকি কংগ্ৰেছ AIUDF-এ অস্বীকাৰ কৰিলে প্ৰশ্ন হৈছে গাদ্দাৰ কোন আৰু কিয় কৰিলে এই গাদ্দাৰী নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বিৰোধী বিধায়কৰ ক্ৰছ ভোটিংৰ কথা স্বীকাৰ কৰিলে কংগ্ৰেছ নেতা দেৱব্ৰত হৈকা এই সন্দৰ্ভত এআইডিএফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাই বিৰোধী বিধায়কৰে যোগাযোগ কৰাৰ অভিযোগ বিৰোধী দলপতি গৰাকীৰ কৰিমুদ্দিন বৰভূঞাই এই বিষয়ে সকলো জানে বুলিও মন্তব্য বিৰোধী দলৰ দলপতি দেৱব্ৰত হৈকা আৰু যিহেতু এতিয়া ক্ৰছ ভোটিংৰ কথা আহি পৰিছে গতিকে এটা প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা যাব ঠিক তেনেধৰণে এআইডিএফে পূৰ্বৰ দৰে এনেধৰণৰ কিছু তেওঁলোকে অভিযোগ আনিব ঠিক তেনেধৰণে কংগ্ৰেছেও পূৰ্বৰ দৰে এআইডিএফৰ প্ৰতি কিছু অভিযোগ আনিব অর্থাৎ অভিযোগ প্রতি অভিযোগৰ মাজত থাকিব এতিয়া সমগ্র বিষয়টো গতিকে তাৰ শুদ্ধত্বৰ কোনেও নাপায় কেতিয়াও নাপায় কিন্তু এই মুহূৰ্তত পুনৰ কৈছো কোনে দিলে ভোট গতিকে সেয়া হ'ব এতিয়া ডাঙৰ এটা বিষয় কোনে দিব কোনে দিলে আচলতে ভোট গতিকে সেই যি ভোটৰ অংক সেই ভোটৰ অংকত ক'ত খেলি মেলি লাগিল সেয়া এতিয়া কংগ্ৰেছ আৰু এআইডিএফৰ মাজৰ এখন যুঁজ বুলি এক প্ৰকাৰ ক'ব পাৰি কিন্তু দেখিবলৈ পোৱা যায় যে আচলতে এক আবুৱা ভৰা বুলিও ক'ব পাৰি কাৰণ প্ৰত্যেকবাৰে এনেকুৱা ধৰণৰ কিছু প্ৰসংগ আহি পৰে প্ৰত্যেকবাৰে দেখিবলৈ পোৱা যায় যে এআইডিএফে কংগ্ৰেছৰ গালৈ দলিয়াই দিয়ে ঠিক তেনেধৰণে কংগ্ৰেছেও এআইডিএফৰ গালৈ দলিয়াই দিয়ে সমগ্ৰ বিষয়টো গতিকে এইবেলি যিহেতু পুনৰ এবাৰ ক্ৰছ ভোটিঙৰ কথা আহিছে গতিকে এই ক্ৰছ ভোটিঙত কোনে দিলে তাকে লৈ এতিয়া চৰ্চা চলিব ৰাজনৈতিক মহলত আৰু আমি বিৰোধী পক্ষৰ যিসকল বিধায়ক আমাৰ মাজৰ পৰাই কেতবোৰ বিধায়কে শাসকপক্ষক ভোট দিছে যিটো কথা আপুনি কৈছে সেইদিনাখন মোক সুধিছিলে কৰিমুদ্দিন বৰভূঞা 20 জন ক্ৰছ ভোটিং হৈছে বুলি আপোনালোকক উল্লেখ কৰিছিল মই ভাবোঁ তেখেতেই বোধ কৰোঁ শাসকপক্ষৰ লগত যোগাযোগ কৰি এটা সংযোগ স্থাপন কৰি দিছিল আৰু তেখেতক সুধিলেই গম পাব ইউ ডি এফ আৰু কংগ্ৰেছক কোনে কোনে ক্ৰছ ভোটিং কৰিছে মই ভাবোঁ আটাইতকৈ বিশ্বস্ত সূত্ৰ কৰিমুদ্দিন বৰভূঞাই হ'ব কাৰণ আমিতো নাজানো কোনে কৰিছে মই সেই গতিকে নিশ্চিত এতিয়া এইটো দুখ লাগে তথাপিতো ক'ব লাগিব হয় কংগ্ৰেছ আৰু ইউ ডি এফৰ কিছু সদস্যই নিশ্চিতভাৱে ক্ৰছ ভোট কৰিছে বুলি ভাবিবলৈ বাধ্য হৈছোঁ কংগ্ৰেছ আৰু এআইডিএফৰ কিছু সদস্যই নিশ্চিতভাৱে ভোট দিছে এয়া বিৰোধী দলপতিগৰাকীৰ ভাষ্য আৰু প্ৰতিক্ৰিয়া এই মুহূৰ্তত আহিছে ক্ৰছ ভোটিং সন্দৰ্ভত ভূপেন বৰাৰ অসমত ক্ৰছ ভোটিঙৰ মাষ্টাৰ মাইণ্ড আছে গতিকে ক্ৰছ ভোটিঙৰ সম্ভাৱনা নুই কৰিব নোৱাৰি নিজৰ সামৰ্থ্য অনুসৰি মাষ্টাৰ মাইণ্ডে কৰি থাকে এনে কাম যিজন মানুহ এনে কাম কৰি বিখ্যাত হৈছে সেইজন মানুহে এনে অপচেষ্টা সদায় চলাই থাকিব বুলি উল্লেখ কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে অৱশ্যে ক্ৰছ ভোটিং সন্দৰ্ভত ৰাষ্ট্ৰীয় নেতৃত্বৰ তথ্য পাছতহে নিশ্চিত হ'ব বুলি ক'লে ভূপেন বৰাই জনাইছোঁ কেন্দ্ৰীয় নেতৃত্ব যেতিয়া আমাক খাটাংকৈ জনাব যে প্ৰকৃতাৰ্থত যশোবন সিনহা ডাঙৰীয়াই কেইটা ভোট পাইছে তেতিয়া আমি ক'ব পাৰিম যে ক্ৰছ ভোটিং হৈছে নে নাই এই মুহূৰ্তত মই ক্ৰছ ভোটিঙৰ হৈছে বুলিও ক'ব নোৱাৰোঁ নাই হোৱা বুলিও ক'ব নোৱাৰোঁ কাৰণ এইটো মুখ্যমন্ত্ৰী বা বিজেপিৰ বহুতৰ এটা ষড়যন্ত্ৰ আছে আৰু ক্ৰছ ভোটিঙৰতো মাষ্টাৰ মাইণ্ডজনটো আছেই মাষ্টাৰ মাইণ্ড যেতিয়ালৈকে ক্ৰছ ভোটিঙৰ থাকিব ক্ৰছ ভোটিঙৰ সম্ভাৱনা আপুনি নুই কৰিব নোৱাৰে গতিকে মাষ্টাৰ মাইণ্ডেতো এইটো টেষ্ট কৰি থাকিব তেওঁৰ নিজৰ সামৰ্থ্য এইবিলাকৰ কাৰণেইতো তেওঁ বিখ্যাত গতিকে এইবিলাক যিবিলাক যিজন মানুহে এই কামবিলাক কৰি বিখ্যাত হৈছে তেওঁ এনেকুৱা কামৰ কাৰণে এটা অপচেষ্টা সদায় চলাই থাকিব
আৰু ৰাষ্ট্ৰপতি নিৰ্বাচনত কংগ্ৰেছ দলৰ 21 বিধায়কে এনডিএৰ প্ৰাৰ্থীক ভোট দিয়াৰ দাবী কৰিছে এআইডিএফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাই একাংশ কংগ্ৰেছী বিধায়কে এনডিএৰ প্ৰাৰ্থীক ভোট দিয়াক লৈ এতিয়া সৰব হৈ পৰিছে এআইডিএফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞা উত্তৰ পূবৰ সমন্বয়ৰক্ষী হিচাপে এআইডিএফৰ জ্যেষ্ঠ বিধায়ক হিচাপে আমিনুল ইছলামে যশৱন্ত সিনহাৰ সৈতে দিল্লীত আলোচনা কৰিছিল আৰু সেই কথা বেয়া পাইছিল এপিচিচিৰ কংগ্ৰেছ নেতৃত্বই দাড়ি টুপি পিন্ধা সংখ্যালঘু নেতাই কিয় যশৱন্ত সিনহাৰ সৈতে কথা পাতিব বুলিও প্ৰশ্ন উত্থাপন কৰিছিল কংগ্ৰেছে লগতে এআইডিএফৰ কোনো এজন বিধায়কে এনডিএৰ প্ৰাৰ্থীক ভোট দিয়া নাই বুলিও দাবী কৰিছে কৰিমুদ্দিন বৰভূঞাই এআইডিএফৰ 15 বিধায়কৰ ভিতৰত 2 বিধায়ক বাহিৰত আছিল আৰু বাকী থকা 13 বিধায়কে বিৰোধী ৰুমৈহতীয়া প্ৰাৰ্থীক ভোট দিয়াৰ কথা জনাই কৰিমুদ্দিন বৰভূঞাই পুনৰ কৈছো এটা অভিযোগ প্ৰতি অভিযোগ চলিব আৰু এই বিষয়টো এতিয়া চৰ্চা লাভ কৰিব ৰাজনৈতিক মহলত মুকলি আকাশৰ তললৈ আহিব বৰ্ষাশ্ৰী 63 দিনে গোলাঘাট জিলা কাৰাগাৰত বন্দী হৈ আছে বৰ্ষাশ্ৰী বৃহস্পতিবাৰে জামিন লাভ কৰিছিল বৰ্ষাশ্ৰী 18 মেত ৰাষ্ট্ৰদ্ৰোহৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল ছাত্ৰীগৰাকী বৰ্ষাশ্ৰীয়ে ভৱিষ্যতে ছচিয়েল মিডিয়াত কোনো বিতৰ্কিত পোষ্ট নিদিয়ে বুলি নিশ্চিতি দিলে পৰিয়ালে আজি আবেলিলৈ বৰ্ষাশ্ৰী মুকলি আকাশৰ তললৈ অহাৰ সম্ভাৱনা আৰু আজি আবেলিলৈ বৰ্ষাশ্ৰী মুকলি আকাশৰ তললৈ আহিব আৰু বৰ্ষাশ্ৰী যিহেতু এই মুহূৰ্তত প্ৰসংগ বৰ্ষাশ্ৰীৰ যদি আমি কওঁ তেতিয়াহ'লে অতি চৰ্চিত এটা বিষয় বুলিয়ে ক'ব পাৰি আৰু বৰ্ষাশ্ৰী বুঢ়াগোহাঁই যিহেতু বৰ্ষাশ্ৰী বুঢ়াগোহাঁই এতিয়াও কাৰাগাৰতে আছে আজি মুকলি আকাশৰ তললৈ আহিব আৰু দুমাহ ধৰি তেওঁ এটি কবিতাৰ দুটা শাৰী যিহেতু তেওঁ দিছিল তেওঁ পোষ্ট কৰিছিল ফেচবুকত পোষ্ট কৰিছিল তাৰপিছতে এটা গোচৰ ৰুজু কৰা হৈছিল তাৰ পৰৱৰ্তী সময়ত গ্ৰেপ্তাৰ হৈছিল বৰ্ষাশ্ৰী আৰু দুমাহ ধৰি তেওঁ কাৰাগাৰতে আবদ্ধ হৈ আছে কাৰাগাৰতে এতিয়ালৈকে তেওঁ পৰীক্ষা দিছে দুটাকৈ পৰীক্ষা দিছে গতিকে বৰ্ষাশ্ৰীৰ যিটো প্ৰসংগ সেয়া চৰ্চা লাভ কৰিছিল বিশেষকৈ ছ'চিয়েল মিডিয়াত বিশেষকৈ সামাজিক মাধ্যমত চৰ্চা লাভ কৰিছিল প্ৰত্যেকে এটা কথাই কৈছিলে যে খুব সোনকালে মুকলি আকাশৰ তললৈ আহিবলৈ দিব লাগে বৰ্ষাশ্ৰী কাৰণ এগৰাকী মেধাৱী ছাত্ৰী বৰ্ষাশ্ৰী বৰ্ষাশ্ৰীৰ কি দুখ আছিল সেই প্ৰশ্ন বহুতে সুধিছিল বহুতে সেই প্ৰশ্ন কৰিছিল বৰ্ষাশ্ৰীৰ দুখ কি আছিল তেওঁ এগৰাকী কবিতা ভালপোৱা কবিতা লিখা যুৱতী গতিকে তেওঁ তাৰোপৰি তেওঁ এগৰাকী মেধাৱী ছাত্ৰীও গতিকে তেওঁ মাথো কবিতা লিখিছিল গতিকে এনেধৰণৰ বহু প্ৰশ্ন উত্থাপন হৈছিল ছ'চিয়েল মিডিয়াত আৰু সেই সময়ছোৱাতে ডিজিপিগৰাকীয়ে উল্লেখ কৰিছিল যে বৰ্ষাশ্ৰীয়ে কেৱল কবিতা লিখাৰ বাবে তেওঁক দুমাহ ধৰি তেওঁ কাৰাবন্দী হৈ থকা নাই বৰ্ষাশ্ৰীৰ উদ্দেশ্য বেলেগ আছিল আৰু সেইবাবে তেওঁক বৰ্তমান এক সুৰক্ষিত স্থানত তেওঁক ৰখা হৈছে অৰ্থাৎ কাৰাগাৰত তেওঁক ৰখা হৈছে যাতে বৰ্ষাশ্ৰীয়ে অন্য পদক্ষেপ নলয় ঠিক তেনেধৰণে মুখ্যমন্ত্ৰীগৰাকীয়েও কৈছিলে যে বৰ্ষাশ্ৰীক বুজাবলৈ চেষ্টা কৰি থকা হৈছে হয়তো বা বৰ্ষাশ্ৰীয়ে বুজিও পাইছে যে তেওঁ যাতে অন্য পথ নলয় অৰ্থাৎ কোৱা হৈছে বাৰম্বাৰ যে আলফা স্বাধীনলৈ হয়তো যাবলৈ বিচাৰিছিল বৰ্ষাশ্ৰীয়ে ঠিক তেনেধৰণৰ এক সন্দেহ প্ৰকাশ কৰা হৈছিল গতিকে সেই সন্দেহৰ আৱৰ্তত ৰাখি বৰ্ষাশ্ৰীক দুমাহ ধৰি কাৰাগাৰত ৰখা হৈছিল আৰু তাৰপিছতে বৰ্ষাশ্ৰীক লৈ বিশেষভাৱে বৰ্ষাশ্ৰীৰ এই বিষয়টো চৰ্চাত এইবাবে আহিছিল কাৰণ বৰ্ষাশ্ৰীৰ পৰীক্ষা আছিল গতিকে সেই সময়ছোৱাতে পিতৃ মাতৃয়ে বিচাৰিছিল বৰ্ষাশ্ৰীৰ মুকলি আকাশৰ তললৈ আহক আৰু বৰ্ষাশ্ৰীয়ে পৰীক্ষা দিয়ক ডি চি বি কলেজতে অৰ্থাৎ তেওঁৰ যিখন মহাবিদ্যালয় তাত গতিকে পিতৃ মাতৃয়ে এই যি আহ্বান কৰিছিল তেওঁৰ ককায়েকে আহ্বান কৰিছিল আৰু তাৰপিছতে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে আমিও বিচৰা নাই তেওঁ যাতে কাৰাগাৰত থাকক আমি বিচাৰিম তেওঁ অতি সোনকালে মুকলি আকাশৰ তললৈ আহক আৰক্ষীয়ে তেওঁক সহায় কৰিব আৰু মাথো এটাই কথা যে পৰিয়াললৈকে নিশ্চিতি দিব লাগিব প্ৰতিশ্ৰুতি দিব লাগিব যাতে বৰ্ষাশ্ৰীয়ে এনেধৰণৰ কথা নিলিখেও বা বৰ্ষাশ্ৰীয়ে যাতে যদি তেওঁ কিবা মনত ভাবিছেও যি উদ্দেশ্যৰে নহওক সেয়া যাতে নহয় তেওঁ ভালকৈ পঢ়া শুনা কৰক বৰ্ষাশ্ৰীৰ পিতৃ মাতৃয়ে কি কৈছিল এবাৰ আগবঢ়াম ইমানেই সুখী হৈছো মানে মই ভাষা নাই এতিয়া ক'বলে ছোৱালীজনী জামিন লাভ কৰিছে আৰু মই এতিয়া ইমান মানে এটা ভাল অনুভূতি প্ৰকাশ কৰিছো অন্তত মই আপোনালোকক মই ভাষাৰে বুজাব নোৱাৰো জামিনৰ পৰা মুকলি আকাশলৈ ওলাইছে তাত মই নথৈ আনন্দিত মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ আমি এখন পৰিয়ালৰ তৰফৰ পৰা এখন পত্ৰ প্ৰেৰণ কৰিছিলোঁ যাতে তাইক মুক্তিৰ বাবে আবেদন খাতিৰত আমি এখন পত্ৰ দিছিলোঁ আৰু তাতে আমি চুক্তিবদ্ধ হৈছিলোঁ যে তাইৰ ভৱিষ্যত বৰ্তমান ভৱিষ্যত আৰু অতীতত এনেকুৱা কাহিনীৰ লগত জড়িত নাছিল আৰু ভৱিষ্যতেও নহয় কৰিছোঁ আজি অৰ্ডাৰটো পাই যাব মই তেওঁৰ ককায়েকৰ ঘৰৰ মানুহৰ লগত মোৰ অলৰেডি যোগাযোগ হৈছে তেওঁলোকে
এই অৰ্ডাৰটো কপিটো কালেক্ট কৰিবৰ কাৰণে অলৰেডি প্ৰচেষ্টা হাতত লৈছে আৰু আজি গল্লি ভিতৰত অৰ্ডাৰটো তেওঁলোকৰ হাতত পৰিব আৰু পোৱাৰ পিছত আমি আশা কৰিব পাৰোঁ মানে আশা কৰোঁ আমি নিশ্চিত যে 100% নিশ্চিত কাইলৈ বৰখাচী বুঢ়াগোহাঁই মুকলি হাতলৈ আহিব আৰু তাই পৰৱৰ্তী পৰীক্ষাকেইটা আছে তাই কলেজৰ পৰাই দিব পাৰিব ভাল লাগিছে মানে আমাৰ কষ্টখিনি হাঠোৱা নিচিনা লাগিছে কাৰণ ছোৱালীজনী আজি 65 দিন সোমাই আছিলে মানে জেলৰ কোঠৰীত সোমাই আছিলে সম্পূৰ্ণ চাপমুক্ত হৈ পেলাই পৰীক্ষাটো বহিব পাৰিব আৰু আমি কাইলৈ আমি যেতিয়া বেলমন চাবমিট কৰিম আশা কৰোঁ কাইলৈ দিনৰ মানে দুপৰীয়া 12টা-1টা বজাৰ ভিতৰত বৰহাচী বুঢ়াগোহাঁই মুকলি হাতলৈ ওলাই আহিব বৰহাচী বুঢ়াগোহাঁই আজি বিয়লি ভাগলৈ আবেলি ভাগলৈ তেওঁ মুকলি আকাশৰ তললৈ ওলাই আহিব আৰু পুনৰ কৈছোঁ যে বৰহাচীয়ে দুমাহ 5 দিন ধৰি তেওঁ সোমাই আছে তেওঁ কাৰাগাৰত আছে কাৰাবন্দী হিচাপে আছে আৰু বৰহাচীয়ে ইয়াৰ পাছৰ যিকেইটা পৰীক্ষা তেওঁ নিজৰ মহাবিদ্যালয় অৰ্থাৎ DCB কলেজতে তেওঁ সেই পৰীক্ষা দিব পাৰিব কাৰণ প্ৰথম পৰীক্ষাটোতেও কিছু আউল লাগিছিল বৰহাচীয়ে সেই পৰীক্ষা দিয়াক লৈও কিছু সেই সময়ছোৱাত প্ৰশ্ন উত্থাপন হৈছিল আৰু সেয়া সকলোৱে অৱগত যে অধ্যক্ষগৰাকীলৈ চৌকজো জাৰি কৰা হৈছিল কিয় কেনেধৰণে তেওঁক নিৰীক্ষকৰ দায়িত্ব কিয় এগৰাকী প্ৰশাসনিক বিষয়াক দিয়া হৈছিল য'ত নেকি দিব লাগিছিল প্ৰবক্তাক গতিকে এইসমূহ খেলি মেলিৰ মাজতে বৰখাচীয়ে পৰীক্ষা দিছিল কিন্তু এতিয়া চাপমুক্ত হৈ বৰখাচীয়ে পৰীক্ষা দিব পাৰিব যি কি নহওক আমাৰ সাংবাদিক ইউনুছ আলি আছে আমাৰ সৈতে সংযুক্ত হয় ইউনুছ আপোনাৰ ওচৰলৈ আহিছোঁ আজি মুকলি আকাশৰ তললৈ আহিব বৰখাচী ইউনুছ হয় হয় পাপৰি ক'ব লাগিব বৰখাচী বুঢ়াগোহাঁই যিহেতু আজি তেওঁ কালি যোৱাকালি যে উচ্চতম ন্যায়ালয়ে যে জামিন মঞ্জুৰ কৰিছে মঞ্জুৰ কৰাৰ পিছতে তেওঁ আজি হয়তো গোলাঘাটৰ যি জিলা কাৰাগাৰৰ পৰা তেওঁ মুকলি আকাশৰ তললৈ আহিব কিছু সময় পাছতে তেওঁ যি এই 10 বজাৰ পাছত গোলাঘাট সত্ৰ ন্যায়াধীশ আদালতে তেওঁ যিখন আবেদন পত্ৰ তেওঁ আহি পাবহি তাৰ পাছতে তেওঁ অধিবক্তা আছে অধিবক্তাই যি যাৱতীয় কাম কাজ আছে কাম কাজ কৰাৰ পাছতে হয়তো আজি এই বিয়লি ভাগলৈ বৰখাচী বুঢ়াগোহাঁই মুকলি আকাশৰ তললৈ আহিব মোৰ লগতো উপস্থিত আছে ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ বিদ্যুৎ শইকীয়া কি ক'ব বৰখাচী বুঢ়াগোহাঁই কিছু সময় পাছতে হয়তো মুকলি আকাশৰ তললৈ আহিব আৰু তেওঁ যিখন পত্ৰ সেই পত্ৰখনো ইতিমধ্যে গোলাঘাট কোৰ্টত আহি পোৱা নাই কি ক'ব চাওক যোৱাকালি ইতিমধ্যে জামিন মঞ্জুৰ কৰিছে গুৱাহাটীৰ সন্মানীয় ন্যায়াধীশ অৰূপ বৰঠাকুৰৰ যিখন ন্যায়াধীশ উচ্চ ন্যায়ালয়ৰ সেই ন্যায় আদালতে ইতিমধ্যে জামিন মঞ্জুৰ কৰিছে আৰু জামিন মঞ্জুৰ কৰাৰ পাছত তাতে যে কিছু বাকী আছে ইতিমধ্যে সেই অৰ্ডাৰটো তাৰ পৰা কপিটো ল'বৰ কাৰণে ইতিমধ্যে বৰখাচীৰ জ্যেষ্ঠ ভাতৃ অৰিন্দম শদিয়াখোৱা বুঢ়াগোহাঁই তেখেত কালিৰে পৰা গুৱাহাটীত আছে আৰু এতিয়া অতুল দিহিঙীয়া যিগৰাকী উচ্চ ন্যায়ালয়ৰ অধিবক্তা তেখেতে অলপ কিছু সময়ৰ পাছতে আবেদন কৰিব আদালতত কপি বিচাৰি আৰু সেই কপিটো পোৱাৰ লগে লগে চাৰ্টিফাইড কপিটো পোৱাৰ লগে লগে সেই কপিটো গোলাঘাটলৈ লৈ আনিব লাগিব আৰু গোলাঘাটৰ ছেচন আদালতত যিহেতু গোচৰটো চলিছিল গতিকে ছেচন আদালতত আমাৰ ইয়াত দুগৰাকী অধিবক্তা ঋতুপল্লৱ শইকীয়া পাৰ্থজ্যোতি বৰা দুয়োগৰাকী অধিবক্তা ইতিমধ্যে সাজু হৈ আছে তেখেতলোকে সেই কপিটো ইয়াত জমা দিব লাগিব আনুষ্ঠানিকভাৱে জনাব লাগিব যে উচ্চ ন্যায়ালয়ে জামিন মঞ্জুৰ কৰিছে আৰু সেই অৰ্ডাৰটো ছেচন কোৰ্টত জমা দিয়াৰ পাছত তেখেতৰ পিতৃ বৰখাচী শদিয়াখোৱা বুঢ়াগোহাঁই পিতৃ অজিত বুঢ়াগোহাঁই ডাঙৰীয়া তেখেত ইতিমধ্যে আহি আছে তেখেতে জামিন ল'ব আৰু জামিন লোৱাৰ পাছতে যিটো ৰিলিজ অৰ্ডাৰ ছেচন আদালতে সেই ৰিলিজ অৰ্ডাৰটো জেললৈ প্ৰেৰণ কৰাৰ পাছতে বৰখাচী বুঢ়াগোহাঁই পোনে পোনে মুকলি আকাশৰ তললৈ আহিব পাৰিব গতিকে এইখিনি টেকনিকেল কাম বাকী আছে আৰু সেই কামখিনিৰ কাৰণে ইতিমধ্যে আমাৰ উচ্চ ন্যায়ালয় আৰু গোলাঘাটৰ সত্ৰ ন্যায়াধীশৰ আদালতত আমাৰ সন্মানীয় অধিবক্তাসকল লাগি আছে আৰু আমি আশা কৰিছোঁ আজি আবেলিলৈ সকলো উৎকণ্ঠাৰ অন্ত পেলাই বৰখাচী শদিয়াখোৱা বুঢ়াগোহাঁই মুকলি আকাশৰ তললৈ আহিব পাৰিব বাকী যিসমূহ পৰীক্ষা বাকী আছে তেওঁ নিজৰ কলেজতে দিবলৈ পাৰিব তেওঁ বহুত আশা কৰিছে যিহেতু প্ৰথম অৱস্থা দেখা কৰা গৈছে প্ৰথম যি 14 তাৰিখে যিটো হিয়েৰিং আহিছে হিয়েৰিঙত তেওঁ মনোযোগ কৰা হৈছিলে যে তেওঁ সুপাৰ দিনত পৰীক্ষা দিয়া হ'ব বা তাৰ পৰা থাকিবলগীয়া হৈছে এইটো এটা সাধাৰণ কথা নহয় আপোনালোকে জানে যে 2খনকৈ আবেদন কৰিব লগা হৈছিল বৰখাচী শদিয়াখোৱা বুঢ়াগোহাঁই তেখেতে 18 মে'ৰ পৰা আবদ্ধ হৈ আছে তেখেতক বন্দী কৰি ৰখা হৈছিল এইখন কাৰাগাৰতে উৰিয়াম ঘাটলৈ তেখেত ভাওনা চাবলৈ অহা এগৰাকী ছাত্ৰী আছিলে তেখেতক বন্দী কৰি ৰখা হ'ল তাৰপাছত তেওঁ 2খনকৈ আবেদন কৰিছিল মহামান্য গোলাঘাটৰ ছেচন আদালতত যে তেখেতৰ 16 জুলাইৰ পৰা পৰীক্ষা আছে প্ৰথম আবেদনখন কোনো তেওঁ
উত্তৰ নাপালে আৰু দ্বিতীয় আবেদনখন তেওঁ যেতিয়া 14 জুলাই তাৰিখে গোলাঘাটৰ সত্ৰ ন্যায়াধীশৰ আদালতত জনাইছিল যে তেখেতৰ 16 জুলাইৰ পৰা পৰীক্ষা আছে আৰু তেওঁ পৰীক্ষাত সুশৰীৰে তেখেত উপস্থিত থাকিব বিচাৰে আৰু পৰীক্ষা দিব বিচাৰে তেতিয়া গোলাঘাটৰ সত্ৰ ন্যায়াধীশৰ আদালতে এটা নিৰ্দেশৰ জৰিয়তে গোলাঘাট জিলা প্ৰশাসন আৰু জেল কৰ্তৃপক্ষক জনাইছিল যে ছিকিউৰিটি এৰেঞ্জমেণ্ট কৰিব লাগে আৰু ডি চি বি কলেজৰ প্ৰিন্সিপাল গৰাকীকো নিৰ্দেশ দিছিল যে পৰীক্ষাৰ কাৰণে সকলো যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰি প্ৰপাৰ ভেনু ঠিক কৰিবৰ কাৰণে চেণ্টাৰ ইনচাৰ্জ হিচাপে প্ৰিন্সিপাল গৰাকীক নিৰ্দেশ দিছিলে কিন্তু তাৰ পাছত আপোনালোক সকলোৱে জানে অদৃশ্য শক্তিৰ হেঁচাত প্ৰিন্সিপাল গৰাকীয়েও তেখেতক কলেজত পৰীক্ষা দিয়াৰ সুযোগৰ পৰা বঞ্চিত কৰিলে আৰু উপায়ুক্তগৰাকীয়ে অযথা হস্তক্ষেপ কৰি তেখেতক বৰখাস্তি বুঢ়াগোহাঁইক শিক্ষকৰ পৰিৱৰ্তে এগৰাকী এ ডি চি অম্লান ফুকনক ইনভিজিলেটৰ হিচাপে নিয়োগ কৰিলে গোটেই কথা বতৰাবিলাকত আমি তীব্ৰ প্ৰতিবাদ কৰিছিলোঁ সংবাদ মাধ্যমে সৰব ভূমিকা লৈছিলে যে 19 বছৰ ধন্যবাদ জনাওঁ ইউনুছ আৰু হয় যিখিনি কথা ইতিমধ্যে আমি জনাইছোঁ আৰু তাৰোপৰি যিহেতু আজিৰ দিনটোলৈ অধীৰ অপেক্ষাৰে এতিয়া পিতৃ মাতৃ পৰিয়ালবৰ্গই বাট চাই আছে আনকি বৰখাস্তিৰ বন্ধু বান্ধৱৰ পৰা আদি কৰি সকলোৱে যি শুভচিন্তক আছে সকলোৱে বাট চাইছে আজিৰ দিনটোলৈ আজি যিহেতু মুকলি আকাশৰ তললৈ আহিব বৰখাস্তি ধন্যবাদ জনাম ইউনুছ আপোনাক আৰু যিহেতু এক প্ৰতিবাদো হৈছিল ছ'চিয়েল মিডিয়াৰ যোগেও প্ৰতিবাদ হৈছিল আৰু সেই সময়ছোৱাত এক বুজনি দিয়াবলৈও চেষ্টা কৰা হৈছিল যিহেতু ডি জি পিগৰাকীয়েও সেই কথা উল্লেখ কৰিছিল আৰু কবিতাৰ বাবে নহয় বুলি তেওঁ বাৰম্বাৰ উল্লেখ কৰিছিল কবিতাৰ বাবে বৰখাস্তিক বন্দী কৰি থোৱা হোৱা নাই যিয়ে নহওক বৰখাস্তি আজি ওলাই আহিব ওলাই অহাৰ পিছত যিধৰণে পিতৃ মাতৃয়ে প্ৰতিশ্ৰুতি ইতিমধ্যে প্ৰদান কৰিছে আৰু কিছু যিহেতু এতিয়া এই মুহূৰ্তত কিছু প্ৰচেছ আছে গতিকে সেই প্ৰচেছৰ মাজে যাব লাগিব অলপ সময় লাগিব আৰু হয়তো বিয়লিৰ ভাগলৈ বৰখাস্তি মুকলি আকাশৰ তললৈ আহিব যিহেতু জামিন মঞ্জুৰ হৈছে আৰু হয়তোবা বিয়লি ভাগলৈ আহিব আৰু আমি ইতিমধ্যে কৈছোৱে যে যথেষ্ট সুখী বিশেষকৈ মাতৃ যথেষ্ট সুখী পিতৃ যথেষ্ট সুখী পিতৃ মাতৃয়ে কৈছিল যে আমাৰ ছোৱালীয়ে তেনেকুৱা ধৰণৰ কোনো কাম নকৰে ভৱিষ্যতলৈও নকৰে ককায়েক বৰ্তমান গুৱাহাটীত আছে আৰু পুনৰ কৈছোঁ যিখিনি আদালতৰ যিখিনি প্ৰচেছ আছে সেইখিনি বৰ্তমান চলি আছে আৰু বিয়লি ভাগলৈ হয়তো বৰখাস্তি আজি মুকলি আকাশৰ তললৈ আহিব আৰু এই মুহূৰ্তত শ্ৰীলংকাৰ খবৰ নতুন ৰাষ্ট্ৰপতি নিৰ্বাচিত হোৱাৰ পিছতো শ্ৰীলংকাত অব্যাহত আছে প্ৰতিবাদ ৰণিল বিক্ৰমসিংঘে ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হোৱাৰ পাছতে পুনৰ খুব উজাৰিলে প্ৰতিবাদকাৰীয়ে গোটাবায়া ৰাজাপাকছে পৰিয়ালে নিজৰ অস্তিত্ব জাহিৰ কৰি ৰাখিবৰ বাবে শ্ৰীলংকাত ৰণিল বিক্ৰমসিংঘেক ৰাষ্ট্ৰপতিৰ আসনত বহুৱা বুলিও অভিযোগ উত্থাপন কৰিছে বৰ্তমানেও দেশৰ প্ৰান্তে প্ৰান্তে চলি আছে চৰকাৰ বিৰোধী প্ৰতিবাদ ৰাষ্ট্ৰপতি সচিবালয়ৰ বাহিৰত শিবিৰ পাতি থকা প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়াৰ চেষ্টা চৰকাৰ প্ৰশাসনৰ নিশা ৰাজধানীত কলম্বোত প্ৰতিবাদকাৰীসকলৰ শতাধিক শিবিৰ ভাঙি তছনছ কৰে সেনা আৰু আৰক্ষীয়ে পুনৰ কৈছো যে শ্ৰীলংকাত এতিয়াও প্ৰতিবাদী কাৰ্যসূচী চলি আছে এতিয়াও প্ৰতিবাদ চলি আছে ৰণিল বিক্ৰমসিংঘেক ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হোৱাৰ পিছতে পুনৰ প্ৰতিবাদকাৰীয়ে খুব উজাৰিছে কাৰণ প্ৰতিবাদকাৰীয়ে বিচৰা নাছিল ৰণিল বিক্ৰমসিংঘেকো বিচৰা নাছিল আৰু গোটাবায়া ৰাজাপাকছেৰ পাছতে পৰিয়ালে নিজৰ অস্তিত্ব জাহিৰ কৰি ৰাখিবৰ বাবে শ্ৰীলংকাত ৰণিল বিক্ৰমসিংঘেক ৰাষ্ট্ৰপতিৰ আসনত বহুৱা বুলিও উত্থাপন কৰিছে অভিযোগ উত্থাপন কৰিছে আমি দেখুৱাইছোঁ এয়া নিশাৰ ভাগৰ দৃশ্য নিশাৰ ভাগত প্ৰতিবাদকাৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে ইয়াৰ পূৰ্বেও আমি দেখুৱাইছিলোঁ যে শ্ৰীলংকাত কেনেধৰণে প্ৰতিবাদকাৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে দিনে নিশাই তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে কেনেধৰণে ৰাষ্ট্ৰপতি চৰকাৰী আৱাসত প্ৰৱেশ কৰিছিল কেনেধৰণে তেওঁলোকে সেই সময়ছোৱাত আছিল তাত প্ৰতিবাদ কেনেধৰণৰ প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰক্ষী প্ৰশাসনৰ লোক যিহেতু ছত্ৰভংগ দিয়াবলৈ চেষ্টা কৰিছিল আৰু কালিৰ নিশাৰ ভাগতো ইয়াত দেখিবলৈ পোৱা গৈছে প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়াৰ চেষ্টা চৰকাৰ প্ৰশাসনৰ নিশাৰ ৰাজধানী কলম্বোত প্ৰতিবাদকাৰীসকলৰ শতাধিক শিবিৰ ভাঙি তছনছ কৰিছে সেনা আৰু আৰক্ষী কিন্তু প্ৰতিবাদ চলি আছে আৰু ইফালে পুনৰ উত্তপ্ত অসম নাগালেণ্ড সীমান্ত মৰিয়নীত হাতে হাতে মাৰণাস্ত্ৰ লৈ নগাৰ বেদখল দিছয় ভেলীত নগা বেদখলকাৰীয়ে ধ্বংস কৰিলে অসমৰ শ শ বনভূমি বেদখলকৃত ভূমি তামোলৰ পুলি ৰবৰৰ বাগিচা স্থাপন কৰিছে নগাই পুনৰ কৈছো যে পুনৰ উত্তপ্ত অসম নাগালেণ্ড সীমান্ত মৰিয়নীত হাতে হাতে মাৰণাস্ত্ৰ লৈ নগাই বেদখল কৰিছে দিছয় ভেলীত নগা বেদখলকাৰীয়ে ধ্বংস কৰিছে অসমৰ শ শ বনভূমি বেদখলকৃত ভূমি তামোলৰ পুলি ৰবৰৰ বাগিচা স্থাপন কৰিছে নগাই দিছয়ভেলীত নগা বেদখলকাৰী ধ্বংসযজ্ঞ পুনৰ উত্তপ্ত হৈ পৰিছে অসম নাগালেণ্ড সীমান্ত অসম নাগালেণ্ড সীমান্তৰ কথা যদি কোৱা হয় তেতিয়াহ'লে দেখিবলৈ পোৱা যায় যে প্ৰায়ে অশান্ত হৈ থাকে অসম নাগালেণ্ড সীমান্ত প্ৰায়ে এনেধৰণে দেখিবলৈ পোৱা যায় প্ৰায়ে তাত থকা যিসকল সীমান্তৰ লোক তেওঁলোক এনেধৰণৰ কিছু সমস্যাত ভুগি আহিছে ভয় শংকাৰ মাজেৰে তেওঁলোকে দিন অতিবাহিত কৰিবলগীয়া হয় কাৰণ অসমৰ শ শ বিঘা ভূমি তেওঁলোকে বেদখল কৰে গতিকে এই সীমান্ত প্ৰায় উত্তপ্ত হৈ থকা দেখিবলৈ পোৱা যায় কিন্তু এতিয়ালৈকে যিহেতু ইয়াৰ কোনো ধৰণৰ
এই মুহূর্তলৈকে বা আজির তারিখলৈকে কোনো ধরনের এই ক্ষেত্রত উত্তর অহা নাই বা কোনো ধরনের সমস্যা সমাধানের রাস্তা বিচারি নোপার দরে হওয়া দেখবলে পাওয়া যায়। কারণ বারম্বার তাদের আরক্ষীর লোক যায় বা আরক্ষী তাদের থাকে, কিন্তু তথাপিও কোনো ধরনের ব্যবস্থা গ্রহণ করব নয়। মরিয়নি এনে ধরনের হাতে হাতে অস্ত্র লৈছে, অস্ত্র লৈ উলাই আহিছে, নগা লোক উলাই আহিছে আর অসমৰ শ শ বিঘা ভূমি বেদখল করেছে, তামোলর পুলি রবরের বাগিচা স্থাপন করেছে নগা লোকে। পুনর উত্তপ্ত এনে ধরনের অসম নাগাল্যান্ড সীমান্ত কিছু ঘর তেওঁলোকে সাজিছে, সীমান্ত ঘর সাজিছে, বেদখল করেছে অসমৰ ভূমি, অসমৰ ভূমি তেওঁলোকে তামোল পুলি বা অন্যান্য যি খেতি বাতি আছে সেয়া বেদখল করেছে, ঘর সাজিছে, সৰু সৰু ঘর সাজিছে। ইয়ার পূর্বেও আমি দেখাইছিল কেনে ধরনের সীমান্ত থকা যিসমূহ দোকান পোহার থাকে অসমীয়া লোকৰ, তাতো আহি বেদখল করা দেখিবলৈ পোৱা যায় বা দাবি ধমকি দিয়া দেখিবলৈ পোৱা যায়। গতিকে সীমান্তত এতিয়াও এনে ধরনের এই সমস্যা সমূহ আছে। গতিকে এই সমস্যা সমূহৰ সমাধানৰ ক্ষেত্ৰত যি ধৰণে আলোচনা বা যেনে ধৰণে যাব লাগে, কেনে ধৰণে চৰকাৰে ভূমিকা গ্ৰহণ কৰিব, ইয়া নিশ্চিতভাৱে অনাগত দিনসমূহত লক্ষণীয় হ'ব। নগা দুর্বৃত্তই গুলিয়াইছিলে আর কোনোমতে তারপর সাংবাদিক সহ প্রাণ লৈ পলাই আহিছিলে। তেতিয়া প্রশাসনক যথেষ্ট তৎপরতা দেখা পোৱা গৈছিলে, তাত অস্থায়ীভাবে বেটেলিয়ান ক্যাম্প নির্মাণ করা হয়েছিল, কিন্তু সকলো এতিয়া শেহতীয়াকৈ ফুটুকার ফেনত পরিণত হল। এতিয়া দেখিবলৈ পোৱা গৈছে যে সেই স্থানত নগায় আগতকৈও বেছি পাহাড় ধ্বংস কৰি পেলায় খেতি তাত খেতি কৰিছে, তেওঁলোকে ঘর বনাইছে। আর এতিয়া শেহতীয়াকৈ আজি দেখিবলৈ পোৱা গৈছে তেওঁলোকে বৃহৎ বৃহৎ তামোলৰ বাগান, কলৰ বাগান তেওঁলোকে তাত নিৰ্মাণ কৰিছে। আৰু লগতে আমাৰ সীমান্তৱৰ্তী যি ৰাইজে তাৰ পৰা আগতে খৰি খেৰ বা গৰু চৰাইছিলে, সেই তেওঁলোকে সম্পূৰ্ণভাৱে আমাৰ অসমীয়া মানুহখিনিক তালৈ যোৱাত বাধা প্ৰদান কৰিছে। গতিকে আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ। জ্যোতিপ্রসাদ গগৈ আছে ফোনযোগে সংযুক্ত হয়। জ্যোতিপ্রসাদ, এয়া সেয়াই হয়তো ঠাই আছিল যত রূপজ্যোতি কর্মীর লক্ষ্য করে সেই সময়সোৱাত যেহেতু সাংবাদিকৰ এটা দল গৈছিল, আরক্ষী গৈছিল, রূপজ্যোতি কর্মী গৈছিল, গুলিওয়া হৈছিল। গতিকে সেই ঠাইত এই ব্যক্তিগৰাকীয়ে কোৱাৰ দৰে যে সেই সময়সোৱাত যথেষ্ট সষ্টম হওয়া দেখিবলৈ পোৱা গল, কিন্তু তাৰপিছত সকলো ফুটুকার ফেন, তাত যে বেটেলিয়ান কেম্প আছে কোনো ধরনের কাম হোৱা নাই, একো ধরনের কাম হোৱা নাই। আৰু এনে ধরনে বেটেলিয়ান কেম্পর নাকৰ তলে দিয়ে এতিয়া তাত পুনৰ এবাৰ এনে ধরনের বেদখল করা দেখিবলৈ পোৱা গৈছে, দখল কৰি রূপজ্যোতি কর্মী আর একটা সাংবাদিক দলের উপর নগা দুর্বৃত্তকারীয়ে আসলে গুলিবর্ষণ করেছিল। তারপরে যেহেতু সেই সময় রূপজ্যোতি কর্মী যথেষ্ট খিনি সবল ভূমিকা লওয়ার কারণে আসলে মুখ্যমন্ত্রী হস্তক্ষেপত সমগ্র প্রক্রিয়াটা আসলে এটা তাত এটা অস্থায়ী বেটেলিয়ান ক্যাম্প নির্মাণ করে যুদ্ধকালীন প্রস্তুতি তাত করা হয়েছিল। আরক্ষীর একটা কমান্ডো বাহিনীও তাত নিয়োগ করা হয়েছিল। ইয়ার পিছত আসলে একটা অস্থির পরিবেশ সৃষ্টি হয়েছিল নগাল্যান্ডের ফলের পর, নগার যে আরক্ষী লোক সকল অবস্থান করেছিল, আসলে যুদ্ধান এক পরিস্থিতি সৃষ্টি হয়েছিল সীমান্ত দিশৈবালী অঞ্চলত। কিন্তু যেতিয়া আসলে রূপজ্যোতি কর্মী বিজেপিতে গমন হল, গেরুয়াকরণ হল, তারপর আসলে এই প্রক্রিয়াটো শান্তি আলোচনা এখন হল, তাত অসম আর নগাল্যান্ডের মধ্যে শান্তি চুক্তি হল। ইয়ার পিছতে আসলে শান্তি চুক্তির যে বিধি অনুসরি প্রশাসনও তারপর আঁতরি অহা হয়েছিল আর নগাল্যান্ড প্রশাসনও পিছ হুকি গেছিল। কিন্তু ইয়ার পিছত কিন্তু ধারাবাহিকভাবে সেই অঞ্চলত যে অঞ্চল আসলে নগায় খুটি পুতিছিল সেই অঞ্চলত কিন্তু বেদখল রোধ নহল। তাত নগায় আসলে এখোজ দুখোজ করে আহি পিনি বেদখল অব্যাহত রাখিলে। প্রশাসনে অসমীয়া লোকসকলক আসলে যি তাত গরু চড়াই বা তারপর বিভিন্ন কাঠ খড়ি আদি বিভিন্ন বস্তু সংগ্রহ করে সেইবিলাকত যাওয়াটো আসলে বাধা প্রদান করলে, যার ফলত আসলে সেটা একটা অন্ধকার আসে, অন্ধকার আছে যে তাত নগায় কিন্তু ধারাবাহিকভাবে বেদখল চলাইছে, তাত বাগিচা স্থাপন করেছে, ঘর নির্মাণ করেছে, এইবিলাক কিন্তু প্রশাসনের দৃষ্টিত আছে যদিও কিন্তু এইবিলাক কোনো পদক্ষেপ গ্রহণ করা নাই। জ্যোতি প্রসাদ, যে চকুর আগতে সকলবোৰ হৈ আছে কিন্তু একো ব্যবস্থা গ্রহণ করব পৰা নাই, কিন্তু কি কারণ গ্রহণ করব পৰা নাই সেয়া হয়তো এই মুহূর্তে হাতত কোনো ধরনের উত্তর না থাকবে, মাত্রে কি করেছে অসমীয়া লোক সেইফালে যাবলে বাধা প্রদান করেছে। জ্যোতি প্রসাদ গগৈ, আমি পুনৰ আপোনাৰ সৈতে পৰৱৰ্তী বাতৰিত সংযুক্ত হ'ম, কিন্তু এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো। খবৰ আৰু আছে, সময় বিৰতি।